নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো ডিজিটেল সহায় ইউটিউব ফেমিলিলৈ মই চিত্ৰঞ্জনে বাজেট স্মাৰ্টফোন বুলি কোৱাৰ লগে লগে হয়তো আপোনালোকৰ মনলৈ আহে Redmi 5A কাৰণ 4999 টকাত ইয়াৰ যিখিনি স্পেচিফিকেশন অথবা ফিচাৰ্স আছিল এই সকলোবোৰ অতুলনীয় আৰু লাহে লাহে কিছুদিন পিছত ইয়াৰ যিটো প্ৰাইস হয় 4999 টকাৰ পৰা বঢ়াই বৰ্তমান 5999 টকা কৰা হ'ল এনে সময়তে Mobiistar নামৰ এটা কোম্পানীয়ে CQ আৰু XQ নামৰ দুটা মোবাইল ফোন লঞ্চ কৰিছে যাৰ প্ৰাইস ষ্টাৰ্ট হ'ব 4999 টকাৰ পৰা এই ভিডিওটোত এই আটাইবোৰ কথা আমি আলোচনা কৰিম ক'ৰ পৰা কিনিব পাৰিব কেতিয়াৰ পৰা ইয়াৰ সেল আৰম্ভ হ'ব এই সকলোবোৰ আহক তেন্তে ভিডিওটো আৰম্ভ কৰো আপুনি যদি এতিয়াও আমাৰ চেনেল সাবস্ক্ৰাইব কৰা নাই তেনেহলে তলৰ ৰঙা ৰঙৰ সাবস্ক্ৰাইব অপচনটো দবাই দিব আৰু লগতে থকা বেল আইকনটো দবাবলৈ একদম নাপাহৰিব তেতিয়া আমি দিয়া প্ৰতিটো ভিডিও আপুনি পোনপ্ৰথমে দেখিবলৈ পাব পোনপ্ৰথমে আপোনালোকক জনাও Mobiistar CQ ৰ বিষয়ে ভিডিওটো সম্পূৰ্ণ চাব শেষত আপোনালোকক জনাম কেতিয়াৰ পৰা আৰু কেনেকৈ কিনিব পাৰিব এই Mobiistar CQ মোবাইলটোৰ প্ৰাইস হ'ব 4999 আৰু এই ফোনটো দুটা কালাৰত উপলব্ধ হ'ব ব্ল্যাক আৰু গোল্ড Mobiistar CQ ৰ ইন্টাৰনেল ষ্টৰেজ থাকিব 16GB আৰু এক্সটাৰ্নেল মেমৰি কাৰ্ড লগাই আপোনালোকে 128GB লৈকে বঢ়াই ল'ব পাৰিব যাৰ বাবে দিয়া হ'ব এক্সটাৰ্নেল মেমৰি কাৰ্ড স্লট ইয়াৰ RAM থাকিব 2GB আৰু এই ফোনটো ডিসপ্লে 5 ইঞ্চ হ'ব গতিকে অন্য ফোনৰ দৰে ফুল HD ডিসপ্লে দেখিবলৈ পোৱা নাযাব লগতে কোৱাড কোৰ প্ৰচেছৰ 13 মেগাপিক্সেল ফ্ৰন্ট কেমেৰা 8 মেগাপিক্সেল ৰিয়াৰ কেমেৰা ফিংগাৰপ্ৰিন্ট সেন্সৰ 3000 mAh ৰ বেটাৰী থাকিব আৰু অপাৰেটিং সিস্টেমৰ কথা ক'বলৈ গ'লে ইয়াত Note 7 দেখিবলৈ পোৱা যাব কিন্তু হয়তো পাছলৈ ইয়াত অৰিও আহি যোৱাৰ চান্স আছে ঠিক তেনেদৰে Mobiistar XQ মূল্য হ'ব 7999 CQ তুলনাত এই XQ ফোনটো কিছু পৰিমাণে বেলেগ দেখা যাব কাৰণ ইয়াৰ ডিসপ্লে 5.5 ইঞ্চ আৰু ফুল HD দেখিবলৈ পাব লগতে 1.4 GHz octa-core Qualcomm Snapdragon processor, fingerprint scanner, 3GB RAM, 32GB storage capacity, external storage up to 120GB lege বঢ়াই ল'ব পাৰিব আৰু স্পেশালি ক'বলৈ গ'লে এই ফোনটোত সেলফিৰ প্ৰতি লক্ষ্য ৰাখি অটো ফোকাস, ফেস বিউটি, প্ৰফেশনাল মোড, কেমেৰা ফিল্টাৰ, HDR আৰু নাইট মোড আদি বিভিন্ন ফিচাৰ্স দেখিবলৈ পোৱা যাব আৰু এই দুইটা মোবাইল ফোনৰ ফ্লাশ সেল ফ্লিপকাৰ্টত অহা 30 মে 12 বজাৰ পৰা আৰম্ভ হ'ব গতিকে আপুনি যদি ল'ব বিচাৰে তেন্তে 30 মে লৈকে মাত্ৰ অপেক্ষা কৰক এনে ধৰণৰ টেকনলজি ৰিলেটেড সকলো ভিডিও লৈ পুনৰ লগ পাম এতিয়াও যদি আপুনি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে এতিয়াই তলৰ ৰঙা ৰঙৰ সাবস্ক্ৰাইব অপচনটো ক্লিক কৰি সাবস্ক্ৰাইব কৰি দিয়ক আৰু লগত থকা বেল আইকনটো দবাই দিয়ক আপুনি সাবস্ক্ৰাইব কৰিলে আপোনাৰ কোনো ধৰণৰ পইচা দিব লগা নহয় কিন্তু আপুনি কৰা সাবস্ক্ৰিপচনে আমাক ইয়াৰ পাছৰ ভিডিওটো বনোৱাত সহায় কৰে ধন্যবাদ জয় অসম